সজাব না তার কারণে। এতিয়া থিয় হ'ব পাৰিছে। বাইটোৰ কাৰণে এটা বাঁহ বনাই দিলোঁ আৰু এতিয়া মোৰ নেক্সট কাম হৈছে য'তে ত'তে জাবৰ পেলাব নালাগে, কিন্তু কৰোঁ কি, কাৰণ মই যেনেকুৱা বিচাৰিছোঁ তেনেকুৱাটো পোৱা নাই। এনেকুৱা হ'ব লাগে, অলপ বিদেশৰ টাইপৰ হ'ব লাগে, এই মানে ডাষ্টবিন ডাঙৰ ডাঙৰ দিব লাগে ৰাস্তা কাষত, যাতে মানুহে জাবৰ দম কৰি থ'ব পাৰে আৰু ৰাতিপুৱা যাতে ট্ৰাক আহি পেলাই লৈ যাব পাৰে। কিন্তু তেনেকুৱাটো নাই, সেইকাৰণে আজিকালি এনেকুৱাই কৰিব লাগিব নিজে নিজে। এনেকুৱা নহয় যে ট্ৰাক নাহে, ট্ৰাক আহে, কিন্তু মই অফিচ যোৱাৰ পাছত আৰু কেতিয়াবা জাবৰ লৈ পেলাই ট্ৰাকৰ পিছে পিছে দৌৰিবলগীয়া হয়। সেইকাৰণে ৰাতি সেই কামটো কৰিছোঁ আৰু বেয়া নাপাব। পেলালোঁ, এতিয়া বৰষুণ দিছে, সোনকালে ঘৰ যাব পাবগৈ লাগে। শুনি আছো চৰাইটো, এতিয়া কেনেকৈ এৰি দিম বাৰু? চৰাই চিৰিকটি বৰ ভাল লাগে। দেখিছেনে যাব বিচাৰিছে চৰাইটো ঘৰলৈ? যাবই তেনেকৈ হ'লো, এডপশ্যন চেণ্টাৰ যাব নহ'লে নিজৰ ঘৰলৈ যাব। মানে মেপত চাইছোঁ মই, এনিমেল ৰেস্কিউ চেণ্টাৰ ক'ত আছে নেকি আমাৰ ওচৰে পাছে, চাওঁ বাৰু কি কৰোঁ। সি যাব বিচাৰিছে আজি। হেল্ল', ইজ দিছ বাৰ্ড ৰেস্কিউ এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰ? অ, ইটছ অনলি ডগ ৰেস্কিউ, দেন হোৱাট শ্বুড আই ডু নাও? হেল্ল', একচুৱেলি আই গট ইয়ৰ নাম্বাৰ ফ্ৰম ওৱান ডগ ৰেস্কিউ চেণ্টাৰ। ইজ দিছ বাৰ্ড ৰেস্কিউ চেণ্টাৰ? অ'কে, একচুৱেলি আই গট ওৱান বাৰ্ড, কেন আই হেণ্ড অভাৰ ইট টু ইউ? ইট ইজ এ পিজন বাৰ্ড, পিজন। ইউ ডোণ্ট টেক পিজন বাৰ্ড? দেন হোৱাট শ্বুড আই ডু নাও? অ'কে, দেন লেট মি থিংক, থেংক ইউ। তেতিয়াহ'লে মই ফোন কৰি চালোঁ, কিন্তু মানে পিজন বাৰ্ড নলয় বোলে, বাকী বেলেগ বাৰ্ড হ'লে ল'লেহেঁতেন, পিজন বাৰ্ড নলয়। তেতিয়াহ'লে মই এতিয়া অফিচলৈ যাওঁতে চৰাইটো এৰি দিম। তেতিয়াহ'লে চৰাইটো দুদিনমান ৰাখি পেলাই আজি এৰি দিলোঁ। অলপ বেয়া লাগিছিলে, কাৰণ চৰাইটো এতিয়া সৰু হৈ আছে, মা বাপেক এতিয়া লগ পাব নাই, নহ'লে যদি বেলেগ কুকুৰে খাই দিয়ে, নহ'লে বেলেগ মানুহে, বেয়া মানুহে যদি পাই যায়, ভাবি বেয়া লাগিছিলে অকণমান। কিন্তু ভাল ঘটনা এটা ঘটিলে, এৰি দিয়াৰ পাছত তেতিয়া ল'ৰা দুটামান আহিলে আৰু আহি পেলাই চৰাইটো ধৰিব ল'লে। মই ক'লোঁ তাহাঁতক কেলৈ ধৰিছা বুলি, তেতিয়া ক'লে তাহাঁতিহে বোলে মালিক আছিলে বোলে চৰাইটোৰ, বোলে তাহাঁতৰ ঘৰ পাবলৈ পলাই গৈছিলে বোলে। মই সুধিলোঁ ঘৰ ক'ত, তাহাঁতক সুধিলোঁ ভেজিটেৰিয়ান নে নন ভেজিটেৰিয়ান, তাহাঁতি ক'লে আমি ভেজিটেৰিয়ান, আমি চৰাই নাখাওঁ, আমাৰ বোলে এনেকুৱা পিজন বাৰ্ড ঢেৰ আছে বোলে, তেওঁলোকে পোহে বোলে তাহাঁতি। এই কথাটো শুনি ভালেই লাগিলে আৰু ল'ৰাকেইটাক নিব দিলোঁ আৰু ল'ৰাকেইটা লৈ গ'ল। তাৰমানে এই চৰাইটোৰ এণ্ডিংটো বৰ ধুনীয়া হ'ল, ধুনীয়া ঘৰ এটা পালে য'ত আৰু বহুত পাৰ চৰাই আছে, এতিয়া ধুনীয়াকৈ থাকিব। আৰু ল'ৰাকেইটাক মই বুজাই দিলোঁ কেনেকৈ লাইট দিব লাগে, কি কৰিব লাগে, টেক কেয়াৰ কৰিব লাগে। ল'ৰাকেইটাই কৈছে আমি জানো বোলে, আমি কৰি আছোঁ। তেতিয়াহ'লে এই কাহিনীটোৰ এণ্ডিং বহুত ভাল হ'ল আৰু মোৰ এতিয়া শান্তি লাগিছে, ভাল লাগিছে। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, মই বৰ্তমান অফিচলৈ গৈ আছোঁ আৰু পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় আৰু যদি ভিডিঅ'বিলাক চাই ভাল পাইছে, তেন্তে ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে বেল আইকনটো অন কৰি থ'ব, যাতে আপুনি নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পায়। তেতিয়াহ'লে আজিলৈ আহোঁ, নমস্কাৰ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে।